বা বি এইচ ই এল এইটো ষ্টকে যোৱা এবছৰ ধৰি ইনভেষ্টৰক মোৰ দেন থ্ৰী হাণ্ড্ৰেড পাৰ্চেণ্টৰ ৰিটাৰ্ণ জেনেৰেট কৰি পেলাই দিছে যদি আপুনি যোৱাবাৰ মে' মাহৰ পৰা কেলকুলেট কৰে আজিৰ ডেটত জুন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰলৈকে তিনিশ ছয় পাৰ্চেণ্টৰ ৰিটাৰ্ণ দিছে তাৰমানে যদি আপুনি এক লাখ টকা ইনভেষ্ট কৰিলে হয় তাৰ ভেলুৱেচন আজিৰ ডেটত তাৰমানে এবছৰতে তিনি লাখ টকা হ'ল হয় চ' এইটো এটা পি এইচ ইউ ষ্টক হয় আৰু আপোনালোকে জানে পি এছ ইউ ছেক্টৰটোৱে যোৱা এক বছৰ ধৰি ষ্টাৰ পাৰফৰ্ম কৰি আছে একদম ফেণ্টাষ্টিক পাৰফৰ্ম কৰি আছে আপুনি যিকোনো ষ্টকে লওক ৰেলৱে ষ্টকেই লওক বা ডিফেন্স ষ্টকে লওক যোনবিলাক পি এইচ ইউ সেইবিলাক বিৰাট ধুনীয়া ৰিটাৰ্ণ ৰিটাৰ্ণ জেনেৰেট কৰিছে আৰু এতিয়া ষ্টকটো ট্ৰেড কৰি আছে থ্ৰী হাণ্ড্ৰেড ফাইভ ৰুপিজত চ' এইটো লেভেলত আমি এতিয়া ইনভেষ্ট কৰিব পাৰোঁনে নাই চ' তাৰ কাৰণে আপুনি কি কৰিব লাগিব ফাণ্ডামেণ্টেল এনালিচিছ চ' আজি এই কোম্পানীটোৰ ফাইনেঞ্চিয়েল ষ্টেটমেণ্ট চাম কম্পেনীটো কিমান আটাইখিনি কথা আমি ডিটেইলছ আলোচনা কৰিম ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'ব নতুন কথা শিকিব ইনভেষ্টমেণ্টৰ কথাটো অলপ সময় লাগিলেও আপুনি কমপ্লিট ভিডিঅ'টো চাব স্কিপ নকৰিব স্কিপ কৰিলে একো বুজি নাপাব গতিকে যেতিয়া ইনভেষ্ট কৰিম বুলি ভাবিছে অলপমান কষ্ট কৰি লাষ্টলৈকে ভিডিঅ'টো চাওক বহুতখিনি নতুন কথা শিকিব চ' ফ্ৰেণ্ডছ মোৰ নাম ডক্টৰ ৰাজীৱ এল বি ৰয় যদি আপুনি ফাৰ্ষ্ট টাইম আমাৰ চেনেলটো ভিজিট কৰি আছে আপডেটছ এছ এমিছ বাই ৰাজীৱ এল বি চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই বেল আইকনটো দবাই দিব চ' বি এইচ ই এল আজি এইটো কোম্পেনীৰ আমি কমপ্লিট ডাইচেকশ্যন কৰিম ঠিক আছে চ' কোম্পেনীটোৰ নাম হ'ল বি এইচ ই এল মানে ভাৰত হেভি ইলেক্ট্ৰিকেলছ লিমিটেড সো নামটোৰ পৰা অলমান আন্দাজ কৰিব পাইছে অলা কোম্পানীটো কি কাম কৰে সো কোম্পানীটো বেকগ্ৰাউণ্ড অলমান কৈ দিও কোম্পানিটে হেভি মেশিনেরি বনায় কোনটো সেক্টৰত বনায় মেইনলি পাৱাৰ প্লান্ট ইকুইপমেন্ট বনায় ঠিক আছে সো কি কি কৰে খালি ইকুইপমেন্ট বনোৱাই নহয় ডিজাইন কৰে ইঞ্জিনিয়ারিং কৰে ম্যানুফেকচার কৰে করে কৰে টেষ্টিং টেস্টিং কমিশনিং এণ্ড সার্ভিস মানে কব গলে পাৱাৰ প্লান্ত ৰিলেটেড চবখিনি কাম তেওঁলোকে কৰে বস্তু বনাই ছাপ্লাইও দিয়ে কমিশ্যনো কৰে কিবা যদি চাৰ্ভিচ লাগে সেইখিনি চাৰ্ভিচো তেওঁলোকে প্ৰভাইড কৰে আৰু অকল পাৱাৰ প্লান্তেই নহয় বিভিন্ন চেক্টৰত তেওঁলোকে ইকুইপমেণ্টছ প্ৰভাইড কৰে আৰু চাৰ্ভিচ প্ৰভাইড কৰে কি কি পাৱাৰ প্লান্ত হয় ট্ৰাঞ্চমিচন ইণ্ডাষ্ট্ৰি ট্ৰাঞ্চপৰ্টেশ্যন ৰিনিউবল এনাৰ্জী আজিকালি ৰিনিউৱেবল এনাৰ্জিত সোমাইছে অইল এণ্ড গেছ এণ্ড ডিফেন্স ঠিক আছে চ' কোম্পানীটোৰ বেকগ্ৰাউণ্ড কৰে হেভি মেচিনীটোৰ ফাইনেঞ্চিয়েল কৰিব পাৰিনে নাই তাৰ কাৰণে আপুনিটো অবভিয়াছলি কিমান প্ৰফিট কৰিছে কিমান লছ খাইছে কিমান পইচা হাতত আছে নাই এইখিনি কথা জানিবই লাগিব নহয়নে চ' ফাইনেঞ্চিয়েলচ অলপ অলপ চাই লওঁ ঠিক আছে চ' ইয়াৰে কি কি পজিটিভ পইণ্টছ কি কি নিগেটিভ পইণ্টছ এটা এটাকে আলোচনা কৰোঁ চ' আগে মই নিগেটিভ পইণ্ট ক'ম ঠিক আছে আপুনি ক্ৰ'ৰ ঠিক আছে আৰু লাহে লাহে কোৱাৰ্টাৰ অন কোৱাৰ্টাৰ তেওঁলোকৰ গ্ৰাফটো চাওক বাইছেনে কমিছে কমিছে যদি পাৰ্চেণ্টেজ হিচাপত কেলকুলেট কৰে বাঢ়িছে বুলি ক'ব পাৰে চ' ইমান কম বাঢ়াটোক আপুনি বাঢ়া বুলি ক'ব নোৱাৰে মানে নেগলিজিবল ঠিক আছে আৰু অপাৰেটিং প্ৰফিট চাওক অপাৰেটিং প্ৰফিট মানে খালী কাম কাজি প্ৰফিট যাক কাম কাজি প্ৰফিট বুলি কয় বাকী মই কেলকুলেশ্যনবিলাক ধৰাই নাই ঠিক আছে মানে টেক্স কিমান দিব লাগে ডেপ্ৰিচিয়েচন এমৰ্টিজেচন কি সেইবিলাক মই ধৰাই নাই চ' অপাৰেটিং প্ৰফিটটো নহয় ই অপাৰেটিং লছ খাই আছে মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি ওৱানত লছ খাইছে লছটো ন' ডাউট অলপ কমিছে তাৰপিছত ডিচেম্বৰত কিন্তু প্ৰফিটত আহিছে ঠিক আছে এগেইন জুন টুৱেণ্টি টুত লছ খাইছে লছ খাইছে দেন মাজে মাজে প্ৰফিট কৰিছে এগেইন লছ লচ এতিয়া অলপমান প্ৰফিটত আছে ঠিক আছে চ' এইবিলাকক আপুনি নিগেটিভেই ক'ব লাগিব যিহেতু লছ খাই আছে কোম্পেনী আৰু নেট প্ৰফিট অভিয়াছলি লছে হ'ব চ' নেট প্ৰফিট মানে অপাৰেটিং প্ৰফিটৰ পৰা আপুনি ইণ্টাৰেষ্ট আৰু ডেপ্ৰিচিয়েচনটো মাইনাছ কৰিব লাগিব প্লাছ টেক্সটো টেক্সটো মাইনাছ কৰিব লাগিব ঠিক আছে চ' নেট প্ৰফিট সেইকাৰণে আজিৰ ডেটত অলপমান প্ৰফিটত আছে ফ'ৰ হাণ্ড্ৰেড নাইনটি ক্ৰ'ৰ্ছ অনলি ঠিক আছে আৰু ই পি এছ যদি চাই মাজে মাজে নিগেটিভ হৈছে আৰু এতিয়া ওৱান পইণ্ট ফ'ৰ ওৱান ঠিক আছে এইটোতো নিগেটিভ অহা এতিয়া যদি আপুনি ইয়েৰ্লি ৰিজাল্ট চাই ইয়েৰ্লি ৰিজাল্ট মই বেছিক ডিটেইলছ নকওঁ মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এতিয়াতো টুৱেণ্টি ফ'ৰ চলি আছে তাৰমানে এঘাৰ বছৰত কোম্পেনীটো কিমান গ্ৰ' কৰিলে ফৰ্টি এইট থাউজেণ্ড নাইন হাণ্ড্ৰেড ক্ৰৰ্ছৰ চেল কৰিছে মাৰ্চ টু থাউজেণ্ড থাৰ্টিনতে আৰু আজিৰ ডেটত সেইটো কমি কমি পেলাই টুৱেণ্টি থ্ৰী থাউজেণ্ড এইট হাণ্ড্ৰেড ক্ৰৰ্ছ তাৰমানে আধা হৈ গৈছে প্ৰফিটটো প্ৰফিট বাদ দিয়ক চেলচটোৱে আধা হৈছে ঠিক আছে আৰু নেট প্ৰফিট যদি চাই টু থাউজেণ্ড থাৰ্টিনত আছিল ছিক্স থাউজেণ্ড ছেভেন হাণ্ড্ৰেড এইটি আছ হওক টু হাণ্ড্ৰেড এইটি টু অ'নলি নহয়নে কিন্তু হা কোম্পেনীটো ডিভিডেণ্ড দি আছে দেই কণ্টিনিউছ ডিভিডেণ্ড দি আছে থাৰ্টি থাৰ্টি ফাইভ পাৰ্চেণ্টৰ ডিভিডেণ্ড দিয়ে কোম্পানীটো সেইটো এটা পজিটিভ পইণ্ট ঠিক আছে চ' আপুনিতো ফাইনেন্সিয়েল ষ্টেটাছ গম পালে কোম্পানীটো বেছি চেল কৰিব পৰা নাই আৰু আপুনি যেতিয়া ইনভেষ্ট কৰিব ন কম্পেনীৰ ছেলচটো চাবই লাগিব কাৰণ কি কোম্পানীয়ে প্ৰফিট ক'ৰ পৰা কৰে বস্তু চেল কৰিলেহে প্ৰফিট পাব দোকান এখন খুলিছে দোকানখনত যদি আপোনাৰ বস্তু বিক্ৰিয়ে নহয় আপোনাৰ প্ৰফিট কেনে কেনেকৈ হওক ঘৰ কেনেকৈ চলিব নহয়নে চ' সেইকাৰণে আগে আপুনি চেলচটো চাব লাগিব চ' চেলছ গ্ৰেজুৱেলি ডিক্ৰিজ হৈছে ইনফেক্ট এঘাৰ বছৰত চেলচটো আধা হৈ গৈছে ঠিক আছে কিন্তু ইয়াতে এটা ইণ্টাৰেষ্টিং বস্তু মই পজিটিভ পইণ্টছ বুলি এইটো ক'ম ডি আই আই আৰু এফ আই আই হোল্ডিং কিন্তু বাইছেই ঠিক আছে আগৰখিনি মই নকওঁ আপুনি চাওক যোৱা এবছৰ ধৰি মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এইট পইণ্ট ফাইভ এইট পাৰ্চেণ্ট আছিল তাৰপিছত অলপ অলপ কমিছে এতিয়া কিন্তু এগেইন চাওক বাঢ়িছে ঠিক আছে চ' এইটো এফ আই আই আৰু ডি আই এ চাওক ফিফটিন পাৰ্চেণ্টৰ পৰা ছিক্সটিন পাৰ্চেণ্ট কৰিছে ছেভেনটিন পাৰ্চেণ্ট দেন এগেইন সেইটো লেভেলতে আছে তাৰমানে শ্লাইডলি বাঢ়িছে ডি আই এ আৰু এফ আই এ হোল্ডিং বঢ়াইছে ঠিক আছে চ' সেইটো এটা পজিটিভ পইণ্ট যদিও কোম্পানীটো লছ খাই আছে তথাপিও কিন্তু এফ আই আই আৰু ডি আই এ হোল্ডিং কমোৱা নাই ইনফেক্ট অলপ বঢ়াইছিল আৰু চবতচে মষ্ট নিগেটিভ পইণ্টছ কি সেইটো মই আগে কৈ দিওঁ তাৰপিছত মই ইয়াৰ পজিটিভ পইণ্টছটো ক'ম আপুনি হয়তো ভাবিবও পাৰে যে কোম্পানীটো ইমান লছ খাই আছে তথাপিও কিয় ইয়াৰ প্ৰাইচটো বাঢ়ি আছে তাৰ এটা মেইন কাৰণ আছে কাৰণটো কি মই কৈ আছো আগে মই নিগেটিভ পইণ্টছটো কৈ দিওঁ ষ্টকৰ পি টো চাওক প্ৰাইচ টু আৰ্নিংছ ৰেচিঅ' থ্ৰী হাণ্ড্ৰেড ছেভেনটি চেভেন উইচ ইজ চুপাৰ এক্সপেঞ্চিভ প্ৰাইচ টু আৰ্নিংছ ৰেচিঅই কয় কোম্পেনীটো কিমান সস্তা হৈ আছে বা কিমান আণ্ডাৰ ভেলিউড হৈ আছে ইয়াৰ কিমান অ'ভাৰ ভেলিউড হৈ আছে ঠিক আছে তাৰমানে থ্ৰী হাণ্ড্ৰেড ছেভেনটি চেভেন ৰুপিজ মানে কি বুজাইছে এটকা যদি আপুনি আয় কৰিবলৈ যায় কোম্পেনীটোত ইনভেষ্ট কৰি পেলাই ত' তাৰ এগেইনষ্টত আপুনি থ্ৰী হাণ্ড্ৰেড ছেভেণ্টি চেভেন ৰুপিজ ইনভেষ্ট কৰিব লাগিব চ' এইটো যিমান কম হয় সিমানে বেছি ভাল ইনভেষ্টাৰৰ কাৰণে চ' যিহেতু ভেলুটো বহুত বেছি তাৰমানে আপুনি বহুত বেছি পইচা ইনভেষ্ট কৰিব লাগিব এটকা আয় কৰিবলৈ ঠিক আছে আৰু দুটামান নিগেটিভ পইণ্ট কি আৰ অ' ই এণ্ড আৰ অ' চি ৰিটাৰ্ণ অন ইকুইটি এণ্ড ৰিটাৰ্ণ অন কেপিটেল এমপ্লয় ৰিটাৰ্ণ অন ইকুইটি মানে কি আপোনাৰ হাতত যে শ্বেয়াৰটো আছে শ্বেয়াৰটোৰ এগেইনষ্ট কোম্পানীটোৱে কিমান প্ৰফিট আয় কৰে চ' আপুনি এতিয়া থ্ৰী হাণ্ড্ৰেড থ্ৰী হাণ্ড্ৰেড চামথিং হৈ আছে ন থ্ৰী হাণ্ড্ৰেড ফাইভ ৰুপিচ ফাইভ ৰুপিজত ট্ৰেড কৰি আছে চ' যদি আপুনি থ্ৰী হাণ্ড্ৰেড ফাইভ ৰুপিজ ইয়াতে ইনভেষ্ট কৰে বছৰি আপুনি কোম্পানীটোৰ পৰা এটকা অলি সেইটোৱে হ'ল ৰিটাৰ্ণ অন ইকুইটি ঠিক আছে আৰু ৰিটাৰ্ণ কেপিটেল এমপ্লয় এইটো হাই কেপেক্স বিজনেছ মানে হাই কেপিটেল এক্সপেণ্ডিচাৰ কৰে ইনিচিয়েলি মানে ইনিচিয়েল ইনভেষ্টমেণ্টটো বহুত বেছি আপুনি আৰ অ' ইটো চালে হৈ যাব আৰ অ' চি ইমান ডিটেইলছত মই নকওঁ ঠিক আছে মুঠতে আৰ অ' ইটো বহুতেই কম ওৱান পাৰ্চেণ্ট চ' প্ৰফিট যিমান বেছি হয় সিমানেই ভাল নহয়নে কোম্পেনীটো নিজে প্ৰফিট কমাব পৰা নাই আপোনাক ক'ৰ পৰা দিব চ' সেইটোৱে হ'ল আৰ অ' ই বুজি পাইছে চ' আৰ অ' ইটো বহুত কম চ' এতিয়া ফাইনেল কুৱেশ্যনটো আপুনি যে সুধিছিলে বা আপুনি হয়তো মনতে ভাবি আছিলে যে ইমানকেইটা নিগেটিভ পইণ্টছ বছৰে বছৰে কোম্পেনীটোৱে লছ খাই আছে তথাপিও ইয়াৰ শ্বেয়াৰ প্ৰাইচ কিয় বাঢ়িছিল চ' ইয়াৰ মই দুটা কাৰণ দিম ফাৰ্ষ্ট পি এইচ ইউ চেক্টৰ পি এইচ ইউ চেক্টৰটোৱে বহুত বেছি ধুনীয়া পাৰফৰ্ম কৰি আছে যোৱা এবছৰ ধৰি বিশেষকে টু থাউজেণ্ড টুৱেণ্টিৰ পৰা টু থাউজেণ্ড টুৱেণ্টি মাৰ্চ কৰণাৰ পিছৰ পৰা পি এইচ ইউ চেক্টৰটো বিৰাট ধুনীয়া পাৰফৰ্ম কৰি আছে ঠিক আছে যোৱা বছৰটো এইটো প্ৰায় ক'বলৈ গ'লে ষ্টাৰ পাৰফৰ্মাৰ আছিল ঠিক আছে চ' ছেকেণ্ড হাইেষ্ট গেইনাৰ নে থাৰ্ড হাইষ্ট গেইনাৰ আছিল পূৰা ছেক্টৰটো চ' যিহেতু ছেক্টৰটো চলিছে গতিকে ছেক্টৰ ৰিলেটেড কোম্পেনীবিলাকৰ চলে তাৰমানে এইটো কেনেকুৱা হওক কথাটো আমি যে অসমীয়া ভাষাত কওঁ ন তুলসীৰ লগত কলপটোৱাৰ মুক্তি চ' কথাটো অলপ তেনেকুৱাই হৈছে তুলসী মানে কোন তুলসী মানে পি এইচ ইউ চেক্টৰ আৰু কল পটুৱা মানে আমাৰ বি এইচ ই এল কোম্পেনীটো ঠিক আছে চ' এইটো এটা কাৰণ আৰু দুই নম্বৰ কাৰণটো কি দুই নম্বৰ কাৰণটো হৈছে মই ইয়াতে দেখাই দিছোঁ অৰ্ডাৰ বুক অৰ্ডাৰ বুক যদি চাই কোম্পেনীটোৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এইটো হাফ ইয়েৰলি ৰিজাল্টটো চ' ফাইনেঞ্চিয়েল ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি টু টুৱেণ্টি থ্ৰীৰ পৰা আজিৰ ডেটত মানে টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ এবছৰত অৰ্ডাৰ বুকটো চাওক কিমান বাঢ়িছে চ' টুৱেলভ থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ক্ৰৰ্ছৰ পৰা এতিয়া থাৰ্টি থ্ৰী থাউজেণ্ড ক্ৰ'ৰ্ছ তাৰমানে হিউজ জাম্প কোম্পেনীটোৰ পাৰফৰ্মেন্স বেয়া হ'ব পাৰে কিন্তু এইটো চেক্টৰত কাম কৰা কোম্পেনী বহুতে কম গতিকে যদি এনেকুৱা কিবা ডাঙৰ কাম আহে এই কোম্পেনীটোৱে পায় আৰু যিহেতু এন ডি এ চৰকাৰে অলপমান ডিফেন্স চেক্টৰত বেছি গুৰুত্ব দিছে আৰু এই কোম্পেনীটোৱে ডিফেন্স চেক্টৰতো ইকুইপমেণ্ট ছাপ্লাই কৰে ঠিক আছে হেলিকপ্টাৰ চেলিকপ্টাৰ বনাইছে এয়াৰক্ৰাফ্ট সেইবিলাকৰ ইকুইপমেণ্টছবিলাক বি এইচ ই এলে চাপ্লাই দিয়ে চ' হিউজ অৰ্ডাৰ বুক সেইটো কাৰণে কোম্পেনীটো ষ্টক প্ৰাইচটো বাঢ়িছে ঠিক আছে এতিয়া ফাইনেল কল মোক যদি সোধে এইটো কোম্পেনীত আপুনি ইনভেষ্ট কৰিবনে নাই ছ' মোৰটো আনচাৰটো হ'ব ডাইৰেক্ট ন' মই এনেকুৱা ধৰণৰ লছ মেকিং কোম্পেনীত ইনভেষ্ট নকৰোঁ বাট কোম্পেনীটো যিহেতু পি এইচ ইউ চেক্টৰৰ ষ্টক হয় গতিকে চেক্টৰটো মুভ কৰি আছে আপুনি সেইটো চান্স ল'ব পাৰে ইয়াৰ পৰা ওপৰলৈ নাযায় বুলি নকওঁ ষ্টক প্ৰাইজ আৰু বাঢ়িব পাৰে কিন্তু হা যদি কিবা কাৰণত বেয়া নিউজ ওলায় এনেওতো কলিচিয়ান গভমেণ্ট বনি আছে কলিউচিয়ন গভমেণ্টত যি টি হ'ব পাৰে কিবা কাৰণত যদি চৰকাৰ অলপ খেলি মেলি হয় তেতিয়াহ'লে কিন্তু পি এইচ চি চেক্টৰ আকৌ ডাউন হ'ব গতিকে যদি আপুনি ইনভেষ্ট কৰিম বুলি ভাবিছে মইতো নকৰোঁ বুলিয়েই বা নকৰক বুলিয়ে ক'ম কিন্তু যদিও আপুনি ভাবিছে যে নাই ষ্টকটো কিবা নহয় কিবা পজিটিভ পইণ্টছ আছে মই ইনভেষ্ট কৰোঁ তেতিয়াহ'লে এটা কাম কৰিব পাৰে টু হাণ্ড্ৰেড টুৱেণ্টি এইটো জেগাত ষ্টপলছ লগাই পেলাই আপুনি বাই কৰিব পাৰে কিন্তু ৰিকমেণ্ডেড নহয় দেই মই জাষ্ট এনালাইচিছে কৈছোঁ বাকী ডিচিশ্যন আপোনাৰ লগত ঠিক আছে ছ' টু হাণ্ড্ৰেড টুৱেণ্টি ৰুপিজত ষ্টপলছ লগাই দিব আৰু এইটো ষ্টপলছ কিহৰ কাৰণে কৈছোঁ চাৰি জুনত এইটো ল' বনাইছে ঠিক আছে এই ল'টো যদি ব্ৰেক কৰে তেতিয়াহ'লে কোম্পেনীটোত আপুনি ওলাই আহিব কোম্পেনীটোৰ পৰা অলপমান লছ হ'লেও লছ বুক কৰি পেলাই ওলাই আহিব লাগিব ঠিক আছে চ' নেক্সট মই যোনটো ভিডিঅ' বনাম সেইটো মই চেক্টৰৰ ওপৰত বনাম চ' কোনটো চেক্টৰৰ ওপৰত বনাব লাগে মই নেক্সট চাৰ্টাৰডে' বনাম চেক্টৰটো আপোনালোকে লিখি দিব কমেণ্ট বক্সত লিখি দিব মই তাৰ ওপৰত এটা ভিডিঅ' বনাই দিম ঠিক আছে চ' ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ যায় <laughs>